ডিয়ার স্টুডেন্টস আজ আমি নির্বাচন আর প্রতিনিধিত্ব আমি যে বিষয়টা আমি আলোচনা করে আছো আমার পার্ট এ চেপ্টার নম্বর থ্রি যদি আমার মূল টপিক যে সিস্টেম অফ ব্যবস্থার যে আমি নির্বাচন আর প্রতিনিধিত্ব এই বিষয়ট আমি নির্বাচনী সংস্কার এই বিষয়ে আমি আলোচনা কৰিম কুৱেশ্যনটো আমাৰ এনেকৈ আহিব পাৰে এক্সামত আহে আহি আছে যে নিৰ্বাচনী সংস্কাৰ কি বা নিৰ্বাচনী সংস্কাৰ ব্যৱস্থা বা সন্মুখীন হোৱা প্ৰত্যাহ্বানসমূহ কি কি আৰু সেই নিৰ্বাচনী সংস্কাৰৰ প্ৰত্যাহ্বানসমূহ আৰু নিৰ্বাচনী সংস্কাৰৰ প্ৰত্যাহ্বানসমূহ বা ইয়াৰ সমস্যা সমাধানৰ বাবে বা সংস্কাৰৰ বাবে তোমাৰ পৰামৰ্শ আগবঢ়োৱা দুই দুই ধৰণৰ কুৱেশ্যন হ'ব পাৰে গতিকে আমি এইখিনি আলোচনা কৰিম কথা হ'ল নিৰ্বাচনী সংস্কাৰ মানে হৈছে নিৰ্বাচনী ব্যৱস্থাত কিছুমান আমূল পৰিৱৰ্তন তাত কিছুমান আমূল পৰিৱৰ্তন হ'ব লাগিব তাত কিছুমান নতুন বস্তু অন্তৰ্ভুক্ত হ'ব লাগিব বা তাত কিছুমান প্ৰত্যাহ্বান তাত কিছুমান সংস্কাৰ হ'ব লাগিব কিছুমান তাত অসুবিধা কিছুমান আমি সংস্কাৰ কৰিব লাগিব নতুন বস্তু অন্তৰ্ভুক্ত কৰিব লাগিব বা পৰিৱৰ্তন কৰিব লাগিব তাত বা সংশোধন হ'ব লাগিব গতিকে এই বিষয়ে যেতিয়া আমাৰ নিৰ্বাচনী ব্যৱস্থাত কিছু প্ৰক্ৰিয়া আৰম্ভ হ'ব তেতিয়া তাক কোৱা হয় নিৰ্বাচনী সংস্কাৰ গতিকে ভাৰতৰ নিৰ্বাচনী আয়োগৰ তৎপৰতা আৰু নিৰপেক্ষ ভূমিকাৰ পৰিপ্ৰেক্ষিতত ভাৰতৰ নিৰ্বাচনী ব্যৱস্থাটো বিশ্বৰ বহুবোৰ দেশৰ তুলনাত সফলভাৱে চলি আছে তৎসত্বেও আমাৰ নিৰ্বাচনী ব্যৱস্থাটোৰ বহুতবোৰ কিছুমান আঁসুৱা আছে কিছুমান বহুবোৰ কিছুমান আঁসুৱা আছে বিগত সময়ছোৱাত এই ব্যৱস্থাবোৰ নানান প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে গতিকে এই প্ৰত্যাহ্বানসমূহ মোকাবিলা কৰিবৰ বাবে ব্যৱস্থা সংস্কাৰ সাধন কৰা হৈছে এতিয়া ভাৰতবৰ্ষৰ নিৰ্বাচনী ব্যৱস্থাৰ সন্মুখীন হোৱা কিছুমান প্ৰত্যাহ্বান বা বাধা হৈছে নাম্বাৰ ওৱান নিৰ্বাচনত বাহুবল আৰু ধনবলৰ কৰ্মবৰ্ধিত প্ৰভাৱ আৰু নিৰ্বাচনত বাহুবল আৰু ধনবলৰ প্ৰভাৱ বৃদ্ধি পাইছে দ্বিতীয়তে জাতিবাদী আৰু সাম্প্ৰদায়িক শক্তিৰ কৰ্মবৰ্ধিত প্ৰসাৰণ আৰু যিটো ভাৰতবৰ্ষত বিভিন্ন জাতি ধৰ্ম বৰ্ণৰ বিভিন্ন বা জাতিবাদী ভাৱধাৰা আছে দ্বিতীয়তে সাম্প্ৰদায়িক শক্তি যিটো ভাৰতবৰ্ষত আছে ধৰ্মৰ ভিত্তিতে বিভাজিত বিভিন্ন সমস্যা আছে বা ধৰ্মৰ ভিতৰত বিভিন্ন ধৰণৰ বিভেদকামী শক্তি আছে গতিকে এই জাতিবাদী আৰু সম্প্ৰ সাম্প্ৰদায়িক শক্তিৰ ক্ৰমৱত সম প্ৰসাৰণৰ ফলশ্ৰুতিতেই ভাৰতবৰ্ষত নিৰ্বাচনী সংস্কাৰৰ প্ৰয়োজন আহি পৰিছে বা প্ৰত্যাহ্বান আহি পৰিছে গতিকে তৃতীয়টো হৈছে নিৰ্বাচনত লাভ কৰা ভোটৰ শতাংশ আৰু আসনৰ শতাংশৰ মাজত থকা ব্যৱধান গতিকে নিৰ্বাচনত প্ৰাৰ্থীয়ে যি ভোটৰ শতাংশ লাভ কৰে বাঢ়ি বাঁহি অনুপাতে আসনৰ যি আসন লাভ কৰে তাৰ মাজত কিছুমান ব্যৱধান দেখা যায় তৃতীয়তে মহিলা চতুৰ্থতে মহিলাৰ পৰ্যাপ্ত পৰিমাণৰ প্ৰতিনিধিৰ অভাৱ হৈছে আছে পঞ্চমতে দলীয় পদ্ধতিৰ ৰাজনৈতিক দলসমূহৰ আভ্যন্তৰীণ গণতন্ত্ৰৰ প্ৰভাৱ গণতন্ত্ৰৰ অভাৱ আছে স্বচ্ছতে নিৰ্বাচনী হিংসা আৰু ৰাজহুৱা সম্পদৰ অপব্যৱহাৰ হোৱা দেখা যায় নিৰ্বাচনত সপ্তমতে নিৰ্বাচনৰ সময়ত ৰাসকীয় দলৰ দ্বাৰা চৰকাৰী সুবিধাৰ ব্যৱহাৰ ইত্যাদিবোৰ দেখা যায় সেয়ে ভাৰতীয় নিৰ্বাচনী ব্যৱস্থাটো সংস্কাৰ সাধনৰ বাবে আগবঢ়োৱা পৰামৰ্শসমূহৰ ভিতৰত কিছুমান পৰামৰ্শ অন্যতম বা আমাৰ বা নিজৰ ভিউ যদি আমি চাওঁ যে আমি নিৰ্বাচনৰ সংস্কাৰ কৰিবৰ কাৰণে কিছুমান আমি পৰামৰ্শ দলৰ দিয়াৰ ধৰণে আলোচনা কৰিব পাৰোঁ গতিকে ৰাজনৈতিক দলৰ প্ৰাৰ্থীৰ ওপৰত অধিক কঠোৰ নীতি নিৰ্দেশনা জাৰি কৰিব লাগে যাতে ধনৰ ব্যৱহাৰ ক্ৰমান্বয়ে কমি আহে দ্বিতীয়তে বাহুবল আৰু হিংসা ৰোধ কৰিবৰ বাবে নিৰ্বাচনী প্ৰক্ৰিয়াত নাগৰিকৰ সমিতিসমূহক জড়িত কৰিব লাগে তৃতীয়তে নিৰ্বাচনী ব্যয় ৰাজহুৱাভাৱে দাখিল কৰাটো বাধ্যতামূলক কৰি তুলিব লাগে চতুৰ্থতে জঘন্য অপকৰ্মত লিপ্ত থকা কোনো ব্যক্তিক নিৰ্বাচনত প্ৰতিনিধিত্ব কৰাৰ পৰা বিৰত ৰখা আৰু এনে অপৰাধৰ বিচাৰকালতো এনে নিষেধাজ্ঞা বলবৎ কৰিব লাগে পঞ্চমতে নিৰ্বাচনৰ সময়ত সৰ্বদলীয় জাতীয় চৰকাৰ গঠনৰ বাবে দেশৰ উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশৰ তত্বাৱধানত তদাৰক চৰকাৰ গঠন কৰিব লাগে ষষ্ঠতে মহিলাসকলক সঠিক প্ৰতিহিত নিশ্চিত কৰিবৰ বাবে তৎকালী লোকসভা আৰু বিধানসভাত মহিলাৰ আসন সংৰক্ষণৰ ব্যৱস্থা কৰিব লাগে সপ্তমতে প্ৰাৰ্থীৰ নিৰ্বাচনী ব্যয় ৰাজকোষৰ পৰা যোগান ধৰিব লাগে সপ্তমতে দলীয় ভিত্তিত নিৰ্বাচনী প্ৰচাৰ কাৰ্যসূচী নিষিদ্ধ কৰি নিৰ্বাচনী কাৰ্যসূচীৰ বাবে স্বতন্ত্ৰ কমিটি গঠন কৰা আৰু এখন কমিটীৰ উদ্যোগত নিৰ্বাচনী প্ৰচাৰ অনুষ্ঠিত কৰা নৱমতে কোনো প্ৰাৰ্থীৰ প্ৰতিনিধিত্বৰ কাল সীমিত কৰা আৰু প্ৰাৰ্থীক নিৰ্দিষ্ট সংখ্যক কাৰ্যকালৰ বাবেহে প্ৰতিনিধিত্ব সুবিধা প্ৰদান কৰা আৰু দশমতে কোন প্ৰথম স্থান লাভ কৰিলে যিটো জৰুৱা পদ্ধতি আছে সেই পদ্ধতি সলনি কৰি এক ধৰণৰ আনুপাতিক পদ্ধতি বলবৎ কৰিব কৰিব লাগে আৰু অৱশেষত আৰু এটা লাষ্ট পইণ্ট ইলেভেন্টলি যে নিৰ্বাচনী ব্যৱস্থাৰ প্ৰচাৰৰ সময়ত গণমাধ্যমসমূহক অৱব্যৱহাৰ কৰাটো বন্ধ কৰা যিহেতু গণ গণমাধ্যমবিলাকে যিবিলাক অপব্যৱহাৰ কৰি আহিছে সেইবোৰ বন্ধ কৰাৰ বাবে ব্যৱস্থা কৰিব লাগে চৰকাৰে গতিকে এইধৰণে বিভিন্ন উপ পৰামৰ্শসমূহ যেতিয়া আমি আগবঢ়োৱা হৈছে আৰু এই পৰামৰ্শসমূহ যেতিয়া এইবোৰ যেতিয়া সমস্যাসমূহ পৰামৰ্শসমূহৰ জৰিয়তে যেতিয়া আমাৰ সমস্যাসমূহ আমি সমাধান কৰিব পাৰিম তেতিয়া আমি নিৰ্বাচনী সংস্কাৰৰ বিশেষ গুৰুত্ব লাভ কৰিব থেংক ইউ